Today we will study about chemical kinetics. We will study about rate of reaction, factors affecting the rate of reaction, rate constant, order of a reaction. Okay, now class 12, chapter 4, chemical kinetics. মই অসমীয়া আৰু ইংৰাজী দুইটা মিডিয়ামতে কওঁ আৰু তোমালোকে অসমীয়া মিডিয়াম আৰু ইংলিছ মিডিয়ামৰ দুইখিনি এই ভিডিঅ'টো চাব পাৰিবা সব ষ্টুডেণ্টে। নাও লেট আছ কনচিডাৰ ৰিয়েকশ্যন। হিয়াৰ দিছ আৰ ৰিয়েক্টেঞ্চ আৰু ৰাইট চাইডত প্ৰডাক্টছ where small a, b, c and d are stoichiometric coefficient. এতিয়া তোমালোকে চোৱা, যেতিয়া ৰিয়েকশ্যন এটা ষ্টাৰ্ট হ'ব ফাৰ্ষ্ট, তেতিয়া অনলি ৰিয়েক্টেঞ্চবিলাক থাকিব আৰু ইয়াৰ কনচেনট্ৰেশ্যন চব বেছি হ'ব সকলোতে। যেতিয়া টাইমটো ষ্টাৰ্ট হৈ যাব, তেতিয়া ৰিয়েক্টেঞ্চৰ কনচেনট্ৰেশ্যনটো কমি যাব আৰু প্ৰডাক্টছৰ কনচেনট্ৰেশ্যনটো বাঢ়ি যাব। এতিয়া আমি কি চাম, এতিয়া ৰেট অফ এ ৰিয়েকশ্যন মানে প্ৰতি সময়ত ৰিয়েক্টেঞ্চৰ কনচেনট্ৰেশ্যন কিমান কমিছে আৰু প্ৰডাক্টৰ কনচেনট্ৰেশ্যন কিমান বাঢ়িছে। আৰু অসমীয়াত কি কয়, ৰেট অফ এ ৰিয়েকশ্যনটো বিক্ৰিয়াৰ গতিবেগ। চ' এতিয়া আমি চাম ৰেট অফ এ ৰিয়েকশ্যন। Rate of a reaction is equal to change in concentration divided by time taken. মানে তোমালোকে এইটো বুজি পাইছানে যে টাইমটো চেঞ্জ হোৱাৰ লগে লগে ৰিয়েক্টেণ্টৰ কনচেনট্ৰেশ্যন কিমান কমিছে আৰু প্ৰডাক্টৰ কিমান কনচেনট্ৰেশ্যন বাঢ়িছে, তাৰ মেজাৰমেণ্টত কয় ৰেট অফ এ ৰিয়েকশ্যন আৰু অসমীয়াত কি কয়, বিক্ৰিয়াৰ গতিবেগ। ঠিক আছে, লেট আছ কনচিডাৰ এ হাইপথেটিকেল ৰিয়েকশ্যন RP where one mole of reactant R produces one mole of react product P. এতিয়া কি হ'ব, আমি তোমাৰ ৰিয়েকশ্যনটো ৰেট অফ ৰিয়েকশ্যন উলিয়াবলৈ হ'লে কি লাগিব, আমাক চেঞ্জ লাগিব। চেঞ্জ মানে সময়টো চেঞ্জ হৈ থাকোঁতে ৰিয়েক্টেণ্টৰ কনচেনট্ৰেশ্যন আৰু প্ৰডাক্টৰ কনচেনট্ৰেশ্যন কিমান চেঞ্জ হৈছে। চ' এট টাইম টি ওৱান কনচেনট্ৰেশ্যন অফ আৰ ইকুৱেল টু আৰ ওৱান, দিছ স্কোৱাৰ ব্ৰেকেট মিনছ কনচেনট্ৰেশ্যন মানে অসমীয়া গাঢ়তা। কনচেনট্ৰেশ্যন অফ প্ৰডাক্ট পি পি ওৱান এট টাইম টি টু কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্ট ইজ ইকুৱেল টু আৰ টু কনচেনট্ৰেশ্যন অফ প্ৰডাক্ট পি পি টু। অ'কে, এতিয়া আমি কি কৰিব লাগিব, ডেল আৰ ইকুৱেল টু আৰ টু মাইনাছ আৰ ওৱান আৰু কি হ'ব, প্ৰডাক্ট ডেল পি পি টু মাইনাছ
टी वन टेल टी की हम टी टू माइनास टी वन एम कथा जानूँ जो सपोज आम रिएक्शन की आज आर टी आम एट कथा जानूँ कि जैसे टाइम तो बाढ़ जा रिएक्टेन्ट कन्सेनट्रेशन तो कमी जा प्रडक्ट कन्सेनट्रेशन तो बाढ़ जा सो इतना रेट अफ रिएक्शन उलियां रेट इजुकेल टू डिक्रीजिंग कन्सेनट्रेशन ऑफ रिएक्टेंट आर डिवाइडेड बाय टाइम टेकिंग इतना सो कि हम निगेटिव सीन तो आ क्यों रिएक्टेंट तो सदा कमी जाए टाइम तो बाढ़ जो लगे सो आम लिखीम डेल आर बाय डेल टी ओके आको आम लिखीम इन केस ऑफ प्रोडक्ट कि हम रेट इक्वल टू इनक्रीजिंग कन्सेनट्रेशन ऑफ डिवाइडेड बाय टाइम टेकन और टाइम तो बाढ़ जो लगे रिएक्शन तो हर लगे कि हम प्रोडक्ट कन्सेनट्रेशन बाढ़ जाए सो कि हम प्रोडक्ट आगे सदा प्लस लगे सो कि हम प्लस ओके इतना आम रिएक्शन तो कारण कि लिख पड़ो आर अफ पी कारण इतना रिएक्शन तो कारण आम लिख पार रेट इक्वल टू माइनास डेल आर बाय डेल टी इक्वल टू प्लस डेल पी बाय डेल टी ओके रेट रेट अफ ए रिएक्शन डेफिनेशन दिले आम कि कब लगे रेट अफ ए रिएक्शन इज डिफाइंड एज द इनक्रीज और डिक्रीज इन कन्सेनट्रेशन अफ के कब पार द रेट अफ ए रिएक्शन इज डिफाइंड एज चेन्ज इन कन्सेनट्रेशन अफ रिएक्टेंट और प्रोडक्ट पार यूनिट टाइम सो टाइप्स अफ रेट रेट टू टाइप्स आज एवरेज रेट और कि आज इन्स्टेन्टेनियस रेट एवरेज रेट कारण कि लिखे सपोज डेल एक्स बाय डेल टी और इन्स्टेन्टेनियस रेट कारण कि लिखीम डि एक्स बाय डि टी डेल मीन्स लार्ज चेन्ज और डेल टी मीन्स लार्ज इंटरवल ऑफ टाइम और डी टी मीन्स स्मॉल इंटरवल ऑफ टाइम सो इतना रेट ऑफ ए रिएक्शन आम जो लार्ज इंटरवल ऑफ टाइम कारण उलियां कि लिखीम आम एवरेज रेट डेल सिम्बल यूज कर स्मॉल इंटरवल ऑफ टाइम कारण करूँ कि यूज कर डि एक्स बाय डि टी डि टी इज इक्वल टू स्मॉल इंटरवल ऑफ टाइम मैं कम समय पार्थक्य कारण उलियाले और यू बेसि कारण इतना आम नेक्स्ट कि करम यूनिट्स ऑफ रेट ऑफ ए रिएक्शन So rate is equal to change in concentration divided by time taken. The unit of concentration is mole per liter
and the unit of time is second. So the unit of rate mole per liter second inverse. Okay. Average rate and instantaneous rate to me pohilu yet ki palu. Eti ami suppose that a reaction dim that can ek instantaneous rate by average rate to me. Thik ache. N2 plus T is 2 N is 3. Rate equal to N2 is a reactance. So yaka ki pohilu minus pohilu B N2 by dt is equal to reactant also our minus we have to stoichiometric coefficient to 1 by 3 over b is 2 by dt. So we have to give a product, so our key we have plus we have 1 by 2 d is 0 dt. Okay. এতিয়া আমি কি ডিসকাস কৰি এতিয়া ল অফ মাস একশন এটো তোমালোকে অলরেডি পাইছা ক্লাস 11 ৰ কুলিগান চেপ্টাৰ আছে একৰ্ডিং টু ল অফ মাস একশন দা ৰেট অফ এ ৰিয়েকচন ইজ ডাইৰেক্টলি প্ৰপৰচনেল টু দা প্ৰডাক্ট অফ দা কনসেন্ট্রেশন অফ দা ৰিয়েক্টেন্স সো according to law of mass action, rate is directly proportional to the product of the concentration of the reactant. So rate equal to is equal to constant of time. Where K is known as rate constant. এতিয়া আমি নেক্সট টপিকটো পঢ়িম ৰেট ল এটা ল অফ মাছ একশ্যন এইটো কি কৰিছোঁ আমি এইটো এইটো আমি থিয়ৰিটিকেলি কৰিছোঁ আৰু আমি ৰেট লটো কি কৰিম আমি থ্ৰু এক্সপেৰিমেণ্টেলি দুটা মতৰ ডিফাৰেঞ্চ আছে মই এতিয়া ল অফ মাছ একশ্যনটো পঢ়ালোঁ এইটো তোমালোকে ইলেভেনত পাইছা এতিয়া তাৰ পিছতো পঢ়াম ৰেট ল তাৰ ৰেট ল অফ মাছ একশ্যন আৰু ৰেট ল মাজত কি ডিফাৰেঞ্চ আছে এইটো চাবা তোমালোকে let us consider a reaction it has according to rate law rate is directly proportional to a to the power x b to the power y eta law of mass action aro rate law ta difference aswa tat ami ki loisilu stoichiometric coefficient jitu asle etu ke loisilu aro iya jagat ki loisilu ami b loisilu etia aswa law of mass action to hoise tumara theoretically determine aro rate law expression to hoise by experimental eta x and y ami experimentally calculate koribo lagibo or x or y may or may not be equal to ab suppose x y kete ba ab homan hobo pare aro kete ba no hobo pare so rate equal to k x b y where x and y are determined experimentally this may or may not be equal to small a and b that one you know buji pala na
যে ল অফ মাস একশনত কি হয় যিকেইটা স্টয়চিওমেট্রিক কোফিসিয়েন্ট বহে সেইকেইটাকে আমি বহাই দিওঁ কিন্তু কি হৈছে এটা রেট ল এক্সপ্রেশনত কি হব আমি এন বি মানে বহাম ইয়াত কি বহাম এক্স এন ওয়াই কারণ এক্স এন ওয়াই কেইটা আমি এক্সপেরিমেন্টেলি ডিটারমাইন করছো সো ল অফ মাস একশনত থিওরিটিক্যালি হয় আর রেট ল এক্সপ্রেশনত কি হয় বাই এক্সপেরিমেন্টেলি ঠিক আছে এটা বুঝি পালো এটা আমার নেক্সট টপিক হব অর্ডার অফ এ রিয়াকশন অর্ডার অফ এ রিয়াকশন কেনেকুৱা বুলি নেক্সট টপিকটো হৈছে অৰ্ডাৰ অফ এ ৰিয়েকচন এতিয়া লেট আছ কনচিডাৰ ৰিয়েকচন ৰেট ইকুৱেল টু ৰেট কনষ্টেণ্ট এ টু দি পাৱাৰ এক্স বি টু দি পাৱাৰ ওয়াই অ্যাকর্ডিং টু রেট ল সো অর্ডার অফ এ রিয়াকশন এন ইকুয়াল টু এক্স প্লাস ওয়াই সো অর্ডার অফ এ রিয়াকশন ইজ ডিফাইন্ড এজ দ্য সাম অফ দ্য পাওয়ার্স অফ কনসেন্ট্রেশন অফ দ্য রিয়েক্টেন্ট ইন এ রেট ল ওকে সাপোজ রেট ইকুয়াল টু এ এ টু দি পাওয়ার টু বি টু দি পাওয়ার ওয়ান সো অর্ডার ইকুয়াল টু টু প্লাস ওয়ান সো থ্রি মিনস থার্ড অর্ডার রিয়াকশন ওকে এতিয়া নেক্সট টপিকটো কি কৰিম আমি এতিয়া আমি পাইছোঁ কে কে মিনছ কি ৰেট কনষ্টেণ্ট ইয়াতো এইটো কে পাইছোঁ এইবিলাক কি হৈছে এইটো ৰেট কনষ্টেণ্ট অ'কে এতিয়া আমি কি কৰিম ৰেট কনষ্টেণ্টৰ ইউনিট উলিয়াম ঠিক আছে এতিয়া আমি নেক্সট কাৰ কাৰণে কৰিম ফ'ৰ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে ৰেট কনষ্টেণ্টৰ ইউনিট বুলি ফ'ৰ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন চ' ফ'ৰ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন ৰেট ইকুৱেল টু কে মিনছ ৰেট কনষ্টেণ্ট লেট আছ চাপ'জ কে জিৰ' জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন চ' আমি ইয়াত টু জিৰ' বহাইছোঁ ঠিক আছে এতিয়া চোৱা ৰেটৰ ইউনিট কি আছিলে আমি পাইছোঁ মোল পাৰ লিটাৰ ছেকেণ্ড ইনভাৰ্ছ চ' কে ইনটু কনচেনট্ৰেশ্যনৰ ইউনিট কি হ'ব মোল পাৰ লিটাৰ জিৰ' চ' মোল পাৰ লিটাৰ ছেকেণ্ড ইনভাৰ্ছ যিহেতু কে যিকোনো পাৱাৰ জিৰ' হ'লে কি হ'ব ওৱান হ'ব চ' কে যিহেতু মোল পাৰ লিটাৰ ছেকেণ্ড ইনভাৰ্ছ এতিয়া এইটো কি হ'ল ফ'ৰ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে যদি আমি ৰেট কনষ্টেণ্টটো ইউনিট উলিয়াওঁ তেতিয়াহ'লে আমি কিমান পাম মোল পাৰ লিটাৰ পাৰ ছেকেণ্ড ইনভাৰ্ছ এই ৰেট ইকুৱেল টু কে এ টু দি পাৱাৰ জিৰ' মিনছ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন কাৰণে আমি এইটো জিৰ' পুট কৰিছোঁ এতিয়া ৰেটৰ ইউনিট কি হৈছে মোল পাৰ লিটাৰ পাৰ ছেকেণ্ড ইনভাৰ্ছ ইউনিটছ অফ ৰেট মই দেখাইছিলোঁ অলপ আগত চ' এইটো ৰেট কনষ্টেণ্ট কে কনচেনট্ৰেশ্যন ইউনিট কি হ'ব মোল পাৰ লিটাৰ আৰু এইটো কি আছে জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন জিৰ' পাতিছোঁ সেইকাৰণে আমি এতিয়া মোল পাৰ লিটাৰ পাৰ ছেকেণ্ড ইনভাৰ্ছ কিছু কেতু কে যিকোনো পাৱাৰ জিৰ' হ'লে এইটো ওৱান হ'ব চ' ৰেট কনষ্টেণ্টৰ ইউনিট মোল পাৰ লিটাৰ পাৰ ছেকেণ্ড ইনভাৰ্ছ ফ'ৰ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে হ'ব এতিয়া ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে কি হ'ব ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন এইটো কেনেকৈ কৰিবা ৰেট ইকুৱেল টু কে এ টু দি পাৱাৰ
এইটো ওয়ান টু ফুড কৰিলে হ'ব পাৰে এইটো নহ'ব পাৰে, এইটো ফৰ ফাষ্ট অৰ্ডাৰ ৰিয়েকশ্যন। এতিয়া চোৱা ৰেটৰ ইউনিট কি হৈছে, মোল পাৰ লিটাৰ ছেকেণ্ড ইনভাৰ্চ কে ইনটু কনচেনট্ৰেশ্যনৰ ইউনিট কি হৈছে, মোল পাৰ লিটাৰ মন আছে। চ' মোল পাৰ লিটাৰ ছেকেণ্ড ইনভাৰ্চ কে ইনটু মোল পাৰ লিটাৰ। চ' ইউনিট অফ ৰেট কনষ্টেণ্ট ফৰ ফাষ্ট অৰ্ডাৰ ৰিয়েকশ্যন, মোল পাৰ লিটাৰ ছেকেণ্ড ইনভাৰ্চ মোল পাৰ লিটাৰ, মোল পাৰ লিটাৰ মোল পাৰ লিটাৰ কেঞ্চেল হ'ল, তেতিয়াহ'লে কি হ'ব, ছেকেণ্ড ইনভাৰ্চ। এতিয়া তোমালোকে ইউনিট অফ ৰেট কনষ্টেণ্ট গোটেইবিলাক ৰিয়েকশ্যনৰ কাৰণে তেনেকৈ উলিয়াব পাৰিব। মই জিৰ' অৰ্ডাৰ আৰু ফাৰ্ষ্ট অৰ্ডাৰটো দেখালোঁ, বাকীকেইটা তোমালোকে নিজে ট্ৰাই কৰিব পাৰা। যদি ছেকেণ্ড অৰ্ডাৰ ধৰা এইটো টু বহাই ল'বা, যদি থাৰ্ড অৰ্ডাৰ থ্ৰী বহাই ল'বা, তেনেকৈ এইটো কৰি গৈ থাকিব, ঠিক আছে। নেক্সট এটা মই পঢ়াইছোঁ, এইটো অকণমান আগতে পঢ়াব লাগিছিলে, এইটো থাকি আহিলে। চ' এতিয়া মই দেখাই দিছোঁ, ফেক্টৰ্ছ এফেক্টিং দ্য ৰেট, ফেক্টৰ্ছ এফেক্টিং দ্য ৰেট। ফাৰ্ষ্ট পইণ্টটো হৈছে নেচাৰ অফ ৰিয়েক্টেণ্ট, নেচাৰ অফ ৰিয়েক্টেণ্ট। ছেকেণ্ড পইণ্টটো হৈছে টেম্পেচাৰ, আৰু তোমাৰ থাৰ্ড পইণ্টটো হৈছে কি, ছাৰ্ফেচ এৰিয়া। এতিয়া তোমালোকে চোৱা, নেচাৰ অফ ৰিয়েক্টেণ্ট, ৰিয়েক্টেণ্টটো নেচাৰৰ ওপৰতে গোটেই ৰিয়েকশ্যনটো কি কৰিব, ৰেটটো ডিপেণ্ড কৰিব। এতিয়া নেচাৰ অফ ৰিয়েক্টেণ্ট, বেলেগ বেলেগ ৰিয়েক্টেণ্টৰ কাৰণে কি হ'ব, ৰেট অফ দ্য ৰিয়েকশ্যন বেলেগ বেলেগ হ'ব। কিয়নো ৰিয়েক্টেণ্টছবিলাক কি হয়, ইয়াত অল্ড বন ব্ৰেক আৰু নিউ বন ফৰ্ম হৈ কিনে প্ৰডাক্টটো ফৰ্ম হয় ন। চ' কি হ'ব, চব অল্ড বন ব্ৰেক আৰু নিউ বন ব্ৰেক, নিউ বন ফৰ্ম কৰোঁতে গোটেইবিলাক কম্পাউণ্ডৰ কাৰণে এনাৰ্জিটো বেলেগ বেলেগ লাগিব। চ' নেচাৰ ৰিয়েক্টেণ্টৰ ওপৰত ডিপেণ্ড কৰিহে ৰেটটো ডিপেণ্ড কৰিব। আৰু টেম্পেচাৰটো চোৱা, ছেকেণ্ড পইণ্টটো হৈছে টেম্পেচাৰ। যদি আমি এভৰি 10 ডিগ্ৰী ৰাইজ কৰোঁ, যদি 10 ডিগ্ৰী চেলচিয়াছ আমি টেম্পেচাৰটো ৰাইজ কৰোঁ, তেতিয়া কি হ'ব, ৰেট অফ দ্য ৰিয়েকশ্যন নিয়েৰলি ডাবল হয়। মানে যদি 10 ডিগ্ৰী চেলচিয়াছ আমি বঢ়াই দিওঁ, তেতিয়া ৰেটটো কি হয়, দুগুণ বাঢ়ি যায়। থাৰ্ড পইণ্টটো হৈছে ছাৰ্ফেচ এৰিয়া। এতিয়া ছাৰ্ফেচ এৰিয়া মই তোমালোকক এইটো ছাৰ্ফেচ এৰিয়া কথাটো বুজাই দিছোঁ কেনেকুৱা। ছাপ'জ তুমি বিকাৰ এটা ল'লা, গ্লাছত পানী অলপ ল'লা, তাতে তুমি কিছুমান নিমখ দিলা আৰু এইখিনিত পাউডাৰ দিলা, কি হ'ব, পাউডাৰখিনি সোনকালে মিহলি হ'ব, মানে ৰিয়েকশ্যনটো ফাষ্ট হ'ব। কেলে, এতিয়া তোমাৰ চেনিগুৰিখিনিতকৈ পাউডাৰখিনি ছাৰ্ফেচ এৰিয়াটো বেছি হয়, সেইকাৰণে যিমানে ছাৰ্ফেচ এৰিয়াটো বাঢ়ি যাব, সিমানে ৰেট অফ দ্য ৰিয়েকশ্যনটো বাঢ়ি যাব, ঠিক আছে। নেক্সট এতিয়া আমি চাম মেকানিজিম অফ এ ৰিয়েকশ্যন। এতিয়া তুমি চাবা, ৰিয়েকশ্যনটো দেখোঁতে আগত কিন্তু টু আছে, কিন্তু তুমি দেখিবা এইটো ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন হয়, কি কাৰণে হয় এতিয়া মই চাম হা, মেকানিজিম অফ এ ৰিয়েকশ্যন। ৰিয়েকশ্যনটো টু এন টু অ' ফাইভ ফ'ৰ এন অ' টু প্লাছ অ' টু, সেইটো কাৰণে চাবা, ৰেট ইকুৱেল টু কে এন টু অ' ফাইভ। এতিয়া এই ৰিয়েকশ্যনটো চোৱা তোমালোকে, এন টু অ' ফাইভৰ আগত ষ্টকিয়াম টু আছে, কিন্তু এইটো কি হ'ব, ৰিয়েকশ্যনটো এতিয়া এইটো কি হ'ব, ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন হ'ব। এতিয়া একচুৱেলি ইয়াততো টুহে আছিলে, আমি ইয়াৰ ওপৰত টু লিখিব লাগে, এতিয়া ছেকেণ্ড অৰ্ডাৰ ৰিয়েকশ্যন, কিন্তু এইটো ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন কিয় হ'ল। চ' ইয়াত মেকানিজিম আছে, মানে কি হৈছে, এই ৰিয়েকশ্যনটো দুটা ষ্টেপত হৈছে, এটা ষ্টেপ ওৱান, এটা ষ্টেপ টু। চ' এতিয়া চোৱাচোন, ষ্টেপ ওৱান ইয়াত কি হ'ব, এন টু অ' ফাইভ, গতিকে আমি এইটো এছ'চিয়েটটো এন অ' থ্ৰী প্লাছ এন অ' টু, এইটো হৈছে কি, ষ্টেপ ওৱান। আৰু নেক্সটটো চোৱা, ষ্টেপ টু এন টু অ' ফাইভ প্লাছ এন অ' থ্ৰী, ইয়াত কি হৈছে তোমাৰ, থ্ৰী এন অ' টু প্লাছ অ' টু, থ্ৰী ফাইভ এইট, থ্ৰী টু জাৰ ছিক্স এইট,
ঠিক আছে, এটা রিয়েকশন চা স্টেপ ওয়ান টু হয়েছে স্লো স্লো স্টেপ, আর স্টেপ টু টু কি হয়েছে এই ফাস্ট হল। এটা রিয়েকশন তো দুটা স্টেপর হয়েছে, এটা হয়েছে কি স্লো আর এটা হয়েছে ফাস্ট। এটা একটা কথা মন করবা, যুক্ত স্টেপ স্লো সেই সদায় রেট ডিটারমাইনিং স্টেপ, সো এই উপর স্টেপর উপর ডিপেন্ড করে আমি ইয়া অর্ডার অফ রিয়েকশন উলিয়াইছো বা এই লিখিছো আর এই ফাস্ট। এটা তোমালে এনে গম পাইছা যে যেটা গাড়ি দুখন গৈ আছে, এখন স্পীডত গৈ আছে আর এখন লাহে লাহে গৈ আছে, তুমি ভালকে কোনখন অবজারভেশন করব পারিবা, যখন স্লো গৈছে এখানে অবজারভেশন করব পারিবা। সো ইয়াত রিয়েকশন তো দুটা স্টেপর হয়েছে, এই হয়েছে স্লো আর এই ফাস্ট। সো ইয়ারপা তুমি ভালকে অবজারভেশন করবো না, এখানে কোনটা করবা স্লো স্টেপটো করবা। সো স্লো স্টেপ করছে কারণে কি হয়েছে এই ফাস্ট দা ওলাইছে। সো স্লোয়েস্ট স্টেপ ইজ দা অলওয়েজ রেট ডিটারমাইনিং স্টেপ। ওকে, স্লোয়েস্ট স্টেপ ইজ দা রেট ডিটারমাইনিং স্টেপ। ঠিক আছে, এটা তোমালোকে এটা বুঝি পাবা কিটো কারণে ইয়াত এটো ফাস্ট অর্ডার রিয়েকশন হল আগত থাকিও, এটো কি ওপর ডিপেন্ড করে কমপ্লিটলি মেকানিজমটো ওপর ডিপেন্ড করে। নেক্সট মলিকুলারিটি অফ রিয়েকশন, নেক্সট মলিকুলারিটি অফ এ রিয়েকশন। এটা মলিকুলারিটি অফ এ রিয়েকশন কি চাবা, মলিকুলারিটি অফ এ রিয়েকশন একদম ইজি হয়, ইয়াক তুমি থিওরিটিক্যালি অবজার্ভ করব পারিবা, জাস্ট রিয়েকশন তো চাই পিনে তুমি করব পারিবা। সাপোজ এটা রিয়েকশন আছে এ বি, ইয়াত স্টয়চিওমেট্রিক কোএফিসিয়েন্ট কিমান হবো ওয়ান হবো, সো দিস ইজ ইউনিমলিকুলার রিয়েকশন। সাপোজ টুয়াইস এ প্লাস বি প্রোডাক্ট, সো ইয়াত কিমান আছে টোটাল স্টয়চিওমেট্রিক কোএফিসিয়েন্ট টু প্লাস ওয়ান, সো এই ট্রাইমলিকুলার হবো, এনেকুৱা বুঝি পালা। এতিয়া তোমার অর্ডার অফ এ রিয়েকশন আর মলিকুলারিটি অফ এ রিয়েকশনের মধ্যে ডিফারেন্স আছে। সো অর্ডার অফ রিয়েকশন আমি কেন কো বাই এক্সপেরিমেন্টালি, কিন্তু মলিকুলারিটি অফ এ রিয়েকশন থিওরিটিক্যালি। তুমি এটা আমার ডিফারেন্স কিন্তু দুইটাই লিখি দিছো, মলিকুলারিটি অফ এ রিয়েকশন আর অর্ডার অফ এ রিয়েকশন। অর্ডার অফ এ রিয়েকশন মলিকুলারিটি অফ এ রিয়েকশন, মলিকুলারিটি অফ এ রিয়েকশন। ওকে, অর্ডার অফ এ রিয়েকশন ক্যান বি ডিটারমাইন এক্সপেরিমেন্টাল, পয়েন্ট ওয়ান মলিকুলারিটি অফ এ রিয়েকশন ক্যান বি ডিটারমাইন থিওরিটিক্যালি, অর্ডার অফ এ রিয়েকশন ক্যান বি জিরো বাট মলিকুলারিটি অফ এ রিয়েকশন ক্যান নেভার বি জিরো, ক্যান বি জিরো, মলিকুলারিটি অফ এ রিয়েকশন ক্যান নেভার বি জিরো। আৰু চোৱা, এতিয়া তুমি অৰ্ডাৰ অফ ৰিয়েকশ্যন তুমি ফ্ৰেকশ্যনেলিটো পাব পাৰা, থ্ৰী বাই টু, ফ'ৰ বাই থ্ৰী, এনেকৈও পাব পাৰা। চ' অৰ্ডাৰ অফ এ ৰিয়েকশ্যন কি হ'ব, ফ্ৰেকশ্যনেল হ'ব পাৰে, কিন্তু কি হ'ব মলিকুলাৰিটি অফ এ ৰিয়েকশ্যন সদায় হোল নাম্বাৰ হয়, তুমি টু থ্ৰী ওৱান এনেকৈ পাবা হোল নাম্বাৰ। ঠিক আছে, বুজি পালা। সো ষ্টুডেণ্টসকল, আজি এই ক্লাছটো মই ইমানতে সামৰিছোঁ, ষ্টপ কৰিছোঁ, আৰু নেক্সট যিবিলাক ইণ্টিগ্ৰেটেড ৰেট এক্সপ্ৰেছন, ইণ্টিগ্ৰেটেড ৰেট এক্সপ্ৰেছন, সেইবিলাক মই নেক্সট ক্লাছত কৰিম। তোমালোকে এই ভিডিঅ'টো চাবা, আৰু ইয়াত যদি কিবা এনি ডাউট পোৱা তাত তুমি কমেণ্ট বক্সত কমেণ্ট কৰিবা, তাৰে ৰিপ্লাই দিম। ঠিক আছে, থেংক ইউ।